নমস্কার এই মুহূর্তত আহি পৰিছে ৰাজ্যবাসীৰ কাৰণে ৰাতিপুৱাৰ কেবাটাও বিগ ব্ৰেকিং নিউজ আজি ডিসেম্বৰৰ 22 তাৰিখ আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এবাৰ নতুন বছৰৰ বনভোজ কাৰিলৈ দুখ খবৰ আহি পৰিছে তামুলপুৰত জাৰি কৰা হৈছে 144 ধাৰা বনভোজস্থলীসমূহত খুৰা বিকৃত নিষেধাজ্ঞা প্ৰদান কৰা হৈছে কোনো ধৰণৰ উচ্চ স্বৰত বজাব নোৱাৰিব সাউণ্ড চিষ্টেম তামুলপুৰৰ বগামাটিকে ধৰি আন আন বনভোজস্থলীত এই নিষেধাজ্ঞা জাৰি কৰা হৈছে ব্যৱহাৰ কৰিব নোৱাৰিব কোনো ধৰণৰ প্লাষ্টিকৰ সামগ্ৰী বনভোজস্থলীসমূহ পৰিষ্কাৰ পৰিচ্ছন্ন কৰাৰ নিৰ্দেশ দিয়া হৈছে তামুলপুৰ জিলা প্ৰশাসনে জাৰি কৰিছে এই নিৰ্দেশনা বনভোজকাৰীলৈ এইকেইটা গুৰুত্বপূৰ্ণ খবৰ আহি পৰিছে পৰৱৰ্তী খবৰ হৈছে 10 লাখৰো অধিক লোকৰ হ'ব মৃত্যু 80 কোটি লোক আক্ৰান্ত হ'ব নতুনকৈ কভিডত 3 মাহত বিশ্বজুৰি আৰম্ভ হ'ব কভিডৰ নতুন লহৰ প্ৰতিদিনে হুৰা হুৰে বাঢ়িব মৃতকৰ সংখ্যা চীনত ক্ৰমান্বয়ে পৰিস্থিতি বেয়াৰ ফালে অতিক্ৰম কৰিছে বিগত সপ্তাহত বিশ্বত আক্ৰান্ত 34 লাখ লোকৰ চিকিৎসালয়ত নাটনি হৈছে বিছনাৰ নাটনি হৈছে ঔষধৰ চিকিৎসালয়ৰ মজিয়াতেই চলিছে ৰোগীৰ চিকিৎসা শ্মশান কবৰস্থানত দীঘলীয়া শাৰী বেইজিঙত প্ৰতিদিনে এম্বুলেঞ্চৰ বাবে ফোন আহিছে 30,000কৈ আজি ৰাতিপুৱাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ হৈছে ক্ষুব্ধ জনতাৰ শিলাক্ৰমণৰ বিৰুদ্ধে ক্ৰিকেট হেলমেট পৰিধান কৰি ৰাজহুৱা সভাত অংশ ল'লে এজন বিজেপি বিধায়কে এই ঘটনা সংঘটিত হৈছে ছত্তীশগড়ত বুধবাৰে ছত্তীশগড়ৰ খুপেলাত মূৰত ক্ৰিকেট হেলমেট পিন্ধি বিজেপিৰ এখন ৰাজহুৱা সভাত অংশ লোৱা দেখা গ'ল বিধায়ক অজয় চন্দ্ৰকাৰক বিধায়কগৰাকীয়ে দাবী কৰা মতে খুপেলাত একাংশ লোকে তেওঁৰ ওপৰত শিলাক্ৰমণ কৰিছিল এই ঘটনাৰ প্ৰতিবাদ স্বৰূপে হেলমেট পিন্ধি সভাত অংশ ল'লে বিজেপি বিধায়কজনে আনহাতে ক্ষুব্ধ সমষ্টিবাসীৰ আক্ৰমণৰ ভয়ত বিধায়কজনে এতিয়া হেলমেট পৰিধান কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে বুলি সমালোচনা কৰিছে বিৰোধীয়ে অনুষ্ঠানত ভাষণ দি বিজেপি নেতাগৰাকীয়ে কয় খুপেলাত মূৰ ওপৰত শিলগুটি নিক্ষেপ কৰা হৈছিল কিন্তু শিলগুটি নিক্ষেপ কৰাসকলে পাহৰি গ'ল যে তেওঁলোকে কেৱল মূৰ ওপৰত নহয় ছত্তীশগড়ৰ জনসাধাৰণৰ ওপৰত শিলগুটি নিক্ষেপ কৰিছে ৰাতিপুৱাৰ পৰৱৰ্তী আন এটা ডাঙৰ খবৰ হৈছে শিক্ষামূলক ভ্ৰমণলৈ যোৱাৰ পথতে দুৰ্ঘটনাত পতিত ছাত্ৰ ছাত্ৰীৰ বাছ আৰু সেই দুৰ্ঘটনাৰ ফলত নিহতৰ সংখ্যা 20 জনলৈ বৃদ্ধি পাইছে চুবুৰীয়া ৰাজ্য মণিপুৰত মৃত্যুৰ বিভীষিকা ছাত্ৰ ছাত্ৰীৰ বাছ দুৰ্ঘটনাত নিহতৰ সংখ্যা 26 জনলৈ বৃদ্ধি পাইছে বুধবাৰে পুৱাৰ ভাগত সংঘটিত হৈছিল এই দুৰ্ঘটনাটো দুখন বাছৰে স্কুলীয়া ছাত্ৰ ছাত্ৰী আৰু শিক্ষকৰ এটা দল শিক্ষামূলক ভ্ৰমণৰ বাবে যোৱাৰ সময়তে দুৰ্ঘটনাত পতিত হৈছিল দুখন বাছ এই দুৰ্ঘটনাই এতিয়ালৈকে প্ৰাণকাঢ়িলৈ গ'ল কণমানি শিশুসহ 26 জনৰ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈ চিকিৎসাধীন হৈ আছে আন কেইবাজনো পুৱা মণিপুৰৰ ননে জিলাৰ জৌজংটেক আৰক্ষী থানাৰ অন্তৰ্গত লংচাই টুবুং গাঁৱৰ সমীপৰ বিষ্ণুপুৰ খুপুম পথৰ সমীপত সংঘটিত হৈছিল এই ঘটনাটি জানিব পৰা মতে তাম্বালনু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আৰু শিক্ষকৰ এটা দল দুখন বাছেৰে শিক্ষামূলক ভ্ৰমণৰ বাবে খুপুম অভিমুখে গৈ আছিল সেই সময়ত সংঘটিত হৈছে এই শোকাবহ ঘটনাটি ৰাতিপুৱাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ হৈছে কলিয়াবৰৰ মিছা দলঙত এক অঘটন সংঘটিত হৈছে দলঙৰ পৰা পানীত পৰিল এগৰাকী ছাত্ৰী ছাত্ৰীগৰাকীৰ নাম সাক্ষী পাণ্ডে বুলি জানিব পৰা গৈছে জানিব পৰা মতে টিউচনৰ পৰা ঘৰলৈ গৈ থাকোঁতে গাড়ীৰ খুন্দাৰ পৰা নিজকে বচাবলৈ চেষ্টা কৰোঁতেই দলঙৰ পৰা পানীত পৰিল ছাত্ৰীগৰাকী জৰাজীৰ্ণ দলঙৰ পৰা পৰি আহত হৈছে সাক্ষী পাণ্ডে পিছত আহত ছাত্ৰীগৰাকীক সংকটজনক অৱস্থাত কলিয়াবৰৰ মহকুমা হস্পিটেলত ভৰ্তি কৰোৱা হৈছে সাক্ষী পাণ্ডে 10ম শ্ৰেণীৰ ছাত্ৰী আছিল বুলি জানিব পৰা গৈছে ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে এবাৰ অখিল গগৈক কঠোৰ সমালোচনা কৰিছে প্ৰশান্ত ফুকনে
বিধানসভার অধিবেশন চলি থকার সময়তেই সদনের বাহিরত প্রশান্ত ফুকনে সংবাদ মাধ্যমের আগত কয় অখিল গগৈয়ে সদনত ধম্বালি মারি লাভ নাই। সদনত ধম্বালি মারিলে জনপ্রিয়তা বৃদ্ধি নহয়, জনপ্রিয়তা বৃদ্ধি হব সমষ্টির উন্নয়নের জড়িয়তেহে। ডিঙির শির ফুলাই অখিল গগৈয়ে জনপ্রিয়তার গ্রাফ ঊর্ধ্ব করিব বিচারিলে লাভ নহব। প্রশান্ত ফুকনে লগতে কয় দুদিন বহিষ্কার হওয়ার ফলত অখিল গগৈর যথেষ্ট ক্ষতি হয়েছে, সমষ্টির যথেষ্ট ক্ষতি হয়েছে, অখিলে আস্ফলন করে লাভ নাই, পানি থাকিলে গড়িয়ালর লগত মিতিরালি করবই লাগিব। বিরোধীক ধমকি দিয়াক লৈ ফুকনে কয় বিরোধী থাকিলে কেতিয়াবা বেকা হৈ চলিব লাগিব, ময়ো বিরোধীত থাকুতে বেকা হৈ চলিছিল, এতিয়া সিধা হবলৈ চেষ্টা কৰিছো। ৰাতিপুৱাৰ পৰৱৰ্তী আন এটা ডাঙৰ খবৰ হৈছে নগাঁও জিলা সত্ৰ দণ্ডাধীশ ৰক্তিম দুৱৰাৰ আদালতে নগাঁও জিলাৰ কলিয়াবৰৰ আৰক্ষী থানাৰ অন্তৰ্গত মিছা চাহ বাগান লাইন এলেকাত সংঘটিত এক হত্যাকাণ্ডৰ গোচৰত সাতজন লোকক দোষী সাব্যস্ত কৰি যাৱজ্জীৱন সশ্ৰম কাৰাদণ্ডৰে দণ্ডিত কৰিছে। নগাঁও জিলাও সত্ৰ ন্যায়াধীশ ৰক্তিম দুৱৰাৰ আদালতে ছেচন গোচৰ নম্বৰ 74/2014 মৰ্মে ভাৰতীয় দণ্ডবিধিৰ 302 আৰু 34 ধাৰাৰ অধীনত সংশ্লিষ্ট লোককেইজনক দোষী সাব্যস্ত কৰি বুধবাৰে এই ৰায় প্ৰদান কৰে। লগতে সাতোজনৰ প্ৰত্যেককে 10,000 টকাকৈ জৰিমনা বিহিছে। যাৱজ্জীৱন সশ্ৰম কাৰাদণ্ডৰে দণ্ডিত কৰা অপৰাধীকেইজন হ'ল মিছা আৰক্ষী চকীৰ অন্তৰ্গত মিছা চাহ বাগান লাইনৰ বাসিন্দা ক্ৰমে গব্ৰা গৌৰ, মংগগ্ৰু গৌৰ, সুনীল গৌৰ, ধীৰেণ গৌৰ, অমৰ সিং গৌৰ, দুৰ্গা গৌৰ আৰু ভোগৰাম গৌৰ। এই লোককেইজনে দলবদ্ধভাৱে 2013 চনৰ 14 জুনৰ আবেলি স্থানীয় যোগেশ্বৰ তেলী নামৰ 25 বছৰীয়া এজন যুৱকক ঘৰৰ পৰা মাতি নি এগৰাকী নাবালিকাক ধৰ্ষণ কৰাৰ অভিযোগ তুলি লাঠি আৰু লোহাৰ ৰডেৰে মৰিয়াই গুৰুতৰভাৱে জখম কৰিছিল। আজি ৰাতিপুৱা আন এটা ডাঙৰ খবৰ হৈছে এই পৃথিৱীত আৰু এতিয়া অসম্ভৱ একোৱে নাই, শেহতীয়াকৈ জীৱও কৃত্ৰিমভাৱে সৃষ্টি কৰিব পৰা হ'ল। হয়, এতিয়া আৰু সন্তান জন্ম দিবলৈ অভিভাৱকসকলে কষ্টৰ সন্মুখীন হ'বলগীয়া নহয়। মাতৃ গৰ্ভৰ বিপৰীতে এতিয়া এটা পদৰ ভিতৰতে একটু লাইফে সন্তান জন্ম দিব পাৰিব। একটু লাইফ হৈছে পৃথিৱীৰ প্ৰথম কৃত্ৰিম গৰ্ভ সুবিধা, যিয়ে কৃত্ৰিম গৰ্ভৰ সহায়ত এটি শিশু সম্পূৰ্ণ সুস্থকৈ জন্ম দিব পাৰে। এক এলিট পেকেজে অভিভাৱকসকলক তেওঁলোকৰ শিশুটিৰ বুদ্ধিমত্তাৰ স্তৰ, উচ্চতা, চুলি, চকুৰ ৰং, শাৰীৰিক শক্তি আৰু ছালৰ ৰং বাছনি কৰিবলৈ অনুমতি দিব। মুঠতে এতিয়া এক কাৰখানাৰ দৰে পৰিৱেশত এটা শিশু উৎপন্ন কৰিব পৰা যাব। পৃথিৱীবাসীক এবাৰ হ'লেও ভৰাই তোলা এই ধাৰণাটো উদ্ভাৱন কৰিছে বাৰ্লিনস্থিত ছবি নিৰ্মাতা, বিজ্ঞান যোগাযোগকৰ্তা তথা আণৱিক জীৱবিজ্ঞানী হাছেম আল ঘাইলিয়ে।